মই গুৱাহাটী মহানগৰ এই মুহূৰ্তত অনিল নগৰত উপস্থিত আছো আৰু বানৰ পাছত যেটো পৰিবেশ সেই পৰিবেশটো দেখাবলৈ চেষ্টা কৰিছো এতিয়া হৰিবৰক অনুৰোধ জনাইছো এটো আসলতে পানী একেবাৰে হুকাই যোৱা নাই চাৰিটাকৈ পাম্পেৰে পানী হিচি থকা হৈছে যদিও এতিয়া গোটেই পানী হিচি থকা হোৱা নাই তাৰ পাছত এই ধৰণে এতিয়া কিছু আসলতে চলাচলৰ বাবে সুচল হৈছে আজিসকল লোক আছে তেওঁলোকে কিছু আহা কৰিব পৰা এটা সুবিধা হৈছে কাৰণ কালি গোটেই নিখাটো চাৰিটাকৈ পাম্পেৰে পানী হিচি থকা হৈছিল আৰু ভৰলুত সেই পানী ইতিমধ্যে পেলোৱা হৈছে গতিকে ইয়াৰ কালিৰ যেটো পৰিবেশ আছিল তাতকৈ কিছু উন্নত হৈছে তাতকৈ কিছু ভাল হৈছে কালি যেটো পৰিবেশ আছিল আসলতে এককাল পানী আছিল এই যেটো স্থান এই স্থানত বৰ্তমান আমি যৰ পৰা পনপটীয়া সম্প্ৰচাৰ জৰিয়তে দেখুৱাইছো এই স্থানত এককাল কালি পানী আছিল আৰু ইয়াৰ পৰা কোনো লোকে আসলতে বাহিৰলৈ ওলাই যাব পৰা এটা অৱস্থা নাছিল এতিয়াও মই অকমান ভিতৰৰ পৰিবেশবিলাক দেখুৱাবলৈ চেষ্টা কৰিছো এই যিসমূহ বাসগৃহ আছে এই যিসমূহ এপাৰ্টমেণ্ট আছে তাৰ তলত দেখিছে তাৰ যেটো লেয়াৰ পানীৰ লেয়াৰ আসলে কিমান ওপৰলৈকে পানীৰ লেয়াৰটো গৈছিলে আৰু এতিয়াও বুকাৰে গোটেই উপচি পৰি আছে এই গোটেই ঘৰৰ চৌহদ এতিয়াও বুকাময় হৈ আছে আৰু ইয়াৰ যিসকল লোক আছে তেওঁলোকে এতিয়া বুকা তেওঁলোকে আঁতৰাবলৈ চেষ্টা কৰি আছে এই যিসমূহ কাখৰ যিসমূহ জাবৰ জোথৰ আছে সেই জাবৰ জোথৰ ইতিমধ্যে তেওঁলোকে কিছু চাফচিকন কৰাত ব্যস্ত হৈ পৰিছে আৰু অকণ মই আগুৱাই যাবলৈ চেষ্টা কৰিম কেইবাটাও ঘৰৰ ভিতৰলৈকে আসলতে পানী সোমাইছিলে আৰু যিকেইটা ঘৰৰ ভিতৰত পানী সোমাইছিলে এতিয়াও তেওঁলোকে তাত সেই ঘৰৰ পৰা যিসমূহ বোকা আছে সেই বোকা তেওঁলোকে এতিয়া আঁতৰাবলৈ চেষ্টা কৰিছিলে আৰু এয়া হৈছে গুৱাহাটীৰ নবীন নগৰৰ পৰিৱেশ ক্ষমা কৰিব অনিল নগৰৰ পৰিৱেশ আৰু অনিল নগৰ নবীন নগৰ আসলতে প্ৰতিবাৰে যেতিয়া কৃত্ৰিম বানৰ হয় যেতিয়া এজাক বৰষুণ হয় আৰু এজাক বৰষুণ হোৱাৰ পাছৰে এয়া হৈছে পৰিৱেশ আৰু এই মুহূৰ্ততো এই যেটো আপুনি দেখিছে এই যেটো গেষ্ট হাউচ আছে এই গেষ্ট হাউচৰ ভিতৰলৈকে পানী সোমাই আছিল মই অকমান ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিছো এই ধৰণে এতিয়া যিফালে চাব কেৱল ইয়াৰ পানী আৰু বুকা এতিয়াও বুকা এই ধৰণে পৰি আছে আৰু এই যেটো স্থান আছে ঘৰৰ প্ৰায় এই লেয়াৰলৈকে পানী উঠিছিল আৰু যিখন দুৱাৰ আছে দুৱাৰৰ প্ৰায় আধালৈকে পানী সোমাই গৈছিল আৰু এতিয়াও দেখিছে ইয়াত ভিতৰতো পানী মই অকমান ভিতৰলৈ সোমাই আহিবলৈ চেষ্টা কৰিছো মই হৰিবৰক অনুৰোধ জনাইছো এতিয়াও ভিতৰ ভাগত এই ধৰণে পানী আছে আৰু পানী তেওঁলোকে যিমান পাৰে খিচিবলৈ তেওঁলোকে প্ৰয়াস কৰিছে এতিয়া মই দেখুৱাবলৈ চেষ্টা কৰিছো কি ধৰণে আসলতে কিমান তেওঁলোকে এই ধৰণৰ যেটো জমৰ যাতনা এই জমৰ যাতনা তেওঁলোকে ভুগিব লগা হৈছে আৰু এতিয়াও ভিতৰ ভাগৰ এই যেটো পৰিৱেশ প্ৰতিটো কোঠাতে পানী মই অকমান আকৌ ভিতৰলৈ আহিবলৈ অনুৰোধ জনাইছো এয়া হৈছে অনিল নগৰৰ পৰিৱেশ আৰু অনিল নগৰৰ ভিতৰত দেখিবলৈ পাইছো এই ধৰণে দেখিছে ইয়াত এটা গেষ্ট হাউচ আছিল আৰু এই গেষ্ট হাউচৰ ভিতৰ ভাগৰ এয়া হৈছে পৰিৱেশ এতিয়াও এই ধৰণে এতিয়া যিসমূহ ইয়াত সামগ্ৰী আছে সেই সামগ্ৰীসমূহ উঠাই থোৱা হৈছে কাৰণ পানীৰ যেটো ইয়াত বহুখিনি আসলতে পানী সোমাইছিলে যাৰ বাবে এই যিসমূহ বিছনা বা আন যিসমূহ আচবাব আছে সেই আচবাবসমূহ উঠাই থব লগা এটা অৱস্থাৰ সূচনা হৈছে আৰু এই ধৰণে দেখুৱাব পাইছো প্ৰতিটো কোঠাতে পানী আৰু কালিলৈকে আসলতে কালিৰ দিনটোত কিমান বেছি পানী আছিলে সেই কথাখিনি হয়তো নিশ্চয়কৈ অনুমেয় হৈছে আৰু এতিয়া যেহেতু পানী কিছু কমিছে এটো বেৰত পানীৰ যেটো লেয়াৰ সেই লেয়াৰ ইতিমধ্যে তাত লাগি গৈছে এটা কিমান ওপৰলৈকে পানী আছিলে এতিয়াও এই যেটো ৰেড যিখন ৰং আছে সেই ৰেড ৰঙৰ ওপৰলৈকে পানী উঠিছিলে গতিকে এয়া হৈছে অনিল নগৰৰ পৰিৱেশ পৰি আৰু এতিয়া কিছু অকমান কিছু সুস্থিৰ হৈছে অকমান কিছু পানীৰ যেটো বৰষুণ যেহেতু নাই গতিকে পানী এতিয়া যেহেতু কিছু কমিছে গতিকে এতিয়াও কিন্তু গোটেই পানী এতিয়াও শুকাই যোৱা নাই এতিয়াও কিছু সময় লাগিব কালি জিএমডিৰ বিষয়সকল আহিছিল আৰু জিএমডিৰ বিষয়সকল আহি তেওঁলোকে আৰু অকমান মই ভিতৰ ভাগলৈ আৰু অকমান দেখুৱাবলৈ চেষ্টা কৰিছো আপুনি যদি চাই এই ধৰণে ইয়াত দাদা গোটেই বেয়া হৈ গ'ল গোটেই বেয়া হৈ গৈছে এই গোটেই বেয়া হৈ গৈছে मतलब हिंदी में बोलो भैया हाँ सब खराब हो गया ये अभी सोने का भी बहुत प्रॉब्लम है क्या हाँ कहाँ सोएगा ऊपर सोएगा तो थोड़ा गैस है ना गैस रूम लेगा तो हम का भी सोने का भी बहुत मुश्किल है यहाँ पे अभी साफ किया बहुत ज़्यादा प्रॉब्लम এয়া হৈছে পৰিৱেশ এই মুহূৰ্তত যেটো পৰিৱেশ মই ভিতৰ ভাগৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিছো আৰু এয়া হৈছে গুৱাহাটী মহানগৰীৰ পৰিৱেশ গুৱাহাটী মহানগৰীৰ অনিল নগৰ এয়া হৈছে পৰিৱেশ আৰু অনিল নগৰত এই ধৰণে এতিয়া এই যেটো পৰিৱেশ আপুনি দেখিবলৈ পাইছে এই ধৰণে বিছনা এই ধৰণে পৰি আছে আৰু এই ধৰণে যিসমূহ মেট্ৰেছ আছে এই মেট্ৰেছসমূহ ইতিমধ্যে সম্পূৰ্ণভাৱে পানীৰ তলত আৰু এই যেটো পানীৰ লেয়াৰ প্ৰায় কিমান ওপৰলৈকে উঠিছিল তেওঁলোকে ইয়াত দেখিলে আপুনি নিশ্চয় গম পাব আৰু এই ধৰণে এতিয়া তেওঁলোকে এই যিসমূহ সামগ্ৰী আছে এই সামগ্ৰীসমূহ তেওঁলোকে চাফচিকুণ কৰাত তেওঁলোক ব্যস্ত হৈ পৰিছে আৰু স্বাভাৱিকতে গুৱাহাটী মহানগৰীৰ যেটো কৃত্ৰিম বানৰ সমস্যা এই কৃত্ৰিম বানৰ সমস্যা কৰবাত নহয় কৰবাত কি ধৰণে আচলতে প্ৰতিদিনে
সাধাৰণ যিসকল লোক আছে সেই সাধাৰণ লোকসকলক কি ধৰণে আচলতে ব্যতিব্যস্ত কৰিছে এই দৃশ্য দেখিলে নিশ্চয় আপুনি অনুমান কৰিব পাৰিব আৰু এই ধৰণে এতিয়া তেওঁলোকে এই যিসমূহ মেট্ৰেছ আছিল তেওঁলোকে এই ধৰণে এতিয়া পানীৰ পৰা উলিয়াইছে আৰু পোনে পোনে আমি সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়াই হৈছে গুৱাহাটী মহানগৰীৰ অনিলনগৰৰ পৰিৱেশ আৰু কালিৰ দিনটোত আচলতে কি ধৰণৰ এটা অভাৱনীয় পৰিৱেশৰ সূচনা হৈছিল কিমান পানীৰ বাবে আচলতে বহু লোকে গৃহবন্দী হৈ থাকিব লগা হৈছিল এতিয়াও বহু লোক আছে তেওঁলোকে ভিতৰলৈ ওলাই আহিব পৰা বাহিৰলৈ ওলাই অহা এটা তেওঁলোকৰ পৰিৱেশ নাই এতিয়াও তেওঁলোকে ভিতৰতে আছে তেওঁলোকে ভিতৰৰ পৰা ওলাব পৰা নাই গতিকে কিমানখিনি সময় তেওঁলোকৰ এতিয়া লাগিব এই যিসমূহ তেওঁলোকৰ ভিতৰৰ পানী চাফ কৰোঁতে প্ৰায় 2-3 দিন আৰু তেওঁলোকৰ গুচি যাব গতিকে তাৰ পাছতহে তেওঁলোকে থাকিব পাৰিব তাতকৈ ডাঙৰ কথা আকৌ যদি নিশা আজি মুখলধাৰ বৰষুণ হয় কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই যি জাননী কৈছে যে যদি আজি পুনৰ বৰষুণ হয় তেতিয়াহ'লে ভাবক কি ধৰণৰ এটা পৰিৱেশৰ সূচনা হ'ব এই যিখন ৱাল আছে এই ৱালৰ এই যিটো স্থান আছে এই লেয়াৰলৈকে ইয়াত পানী হৈছিলে গতিকে চাওক ইয়াত অনিলনগৰৰ হৈছে দৃশ্য আৰু ঘৰৰ ভিতৰত এই ধৰণৰ পানী গতিকে ইয়াত কি ধৰণে পৰিয়াল থাকিব বা যিসকল সাধাৰণ লোক আছে স্থানীয় লোক আছে সেই স্থানীয় লোকসকল এতিয়া কি ধৰণে তেওঁলোকে ইয়াত থাকিব তাক লৈ কিন্তু এটা চিন্তাৰ তেওঁলোকৰ কাৰণ হৈ পৰিছে আৰু এই ধৰণে আমি দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ অকণমান বাহিৰৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি ভিতৰৰ দৃশ্য দেখুৱালোঁ আৰু হৰিবৰুৱে ভিতৰৰ দৃশ্য দেখুৱাইছে মই অকণমান বাহিৰৰ দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ এতিয়া পানী যিহেতু কিছু কমিছে কিন্তু কিছু সময় পাছতেই যদি আকৌ বৰষুণ আহে কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননী অনুসৰি 24 ঘণ্টাত পুনৰ মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে যদি বৰষুণ আহে তেতিয়াহ'লে ইয়াৰ যিটো পৰিস্থিতি এই পৰিস্থিতি আৰু অধিক বেছি বেয়া হ'ব আৰু যিসকল লোক তেওঁলোক আছে বাহিৰত আছে তেওঁলোকৰ বাবেও কিমানখিনি আচলতে অসুবিধাৰ সৃষ্টি হ'ব সেই কথাখিনি স্পষ্ট কৰিছে আৰু কিছু সময় লাগিব হয়তো 4টাকৈ পাম্পেৰে ইতিমধ্যে পানী সিঁচি থকা হৈছে কিন্তু গোটেই পানী এতিয়ালৈকে ইয়াৰ পৰা সিঁচিব পৰা নাই কিন্তু GMCয়ে হওক বা GMDয়ে হওক কালি নিশাৰ ভাগতো তেওঁলোকৰ যিসমূহ বিষয়ববীয়া আছিল তেওঁলোকে পানী সিঁচাত ব্যস্ত হৈ পৰিছিল আৰু এতিয়াও 4টাকৈ পাম্পেৰে পানী সিঁচি থকা হৈছে হয় বিজয় আৰু দেখিবলৈ পোৱা গৈছে যে লোকসকলে দুদিন ধৰি এনেদৰে বৰ সমস্যাৰ মাজেৰে তেওঁলোকে থাকিবলগীয়া হৈছে এই ক্ষেত্ৰত আপুনি কৈছে যে খোৱা পানী যোগান ধৰিছে বা খাদ্যৰ ক্ষেত্ৰত আন সামগ্ৰী কি যোগান ধৰা হৈছে প্ৰশাসনে এইসমূহ সামগ্ৰী তেওঁলোকক যোগান ধৰিছে নে যিসমূহ সংস্থা আছে এই সংস্থাসমূহে যোগান ধৰিছে কামৰূপ জিলা মহানগৰ তৰফৰ পৰা আৰু GMC আৰু GMDৰ তৰফৰ পৰা যিসকল লোক তেওঁলোকে বানত আক্ৰান্ত হৈছে বনাৰতক তেওঁলোকে কালি দিনৰ ভাগতো তেওঁলোকক খাদ্য সামগ্ৰী যোগান ধৰা হৈছিলে পানীৰ বটল যোগান ধৰা হৈছিলে মোমবাতি যোগান ধৰা হৈছিলে বা অন্যান্য যিসমূহ তেওঁলোকক লাগতিয়াল বস্তু যিখিনি বস্তু তেওঁলোকৰ ন্যূনতম যিখিনি প্ৰয়োজনীয় বস্তু নিশাৰ ভাগত যদি বিদ্যুৎ নাথাকে কাৰণ নিশাৰ ভাগত বিদ্যুৎ কৰ্তন কৰিব লগা এটা অৱস্থাৰ সূচনা হৈছিলে গতিকে নিশাৰ ভাগত তেওঁলোকক মোমবাতি যোগান ধৰা হৈছিলে আৰু এতিয়াও বিদ্যুতৰ যি সংযোগ সেই সংযোগ ইতিমধ্যে কাটি থকা হৈছে পানীৰ বাবে হয়তো কিছু সময় পাছতে সেই বিদ্যুতৰ সংযোগ দিয়া হ'ব কিন্তু কালি পানীৰ বাবে বিদ্যুতৰ সংযোগ কাটি দিয়া হৈছিলে আৰু মোমবাতি তেওঁলোকক বিতৰণ কৰা হৈছিল আৰু অন্যান্য যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰী বিতৰণ কৰা হৈছিলে কালি দিনৰ ভাগতে নিশাৰ ভাগতে তেওঁলোকক বিতৰণ কৰা হৈছিলে আৰু GMCয়ে GMDৰ তৰফৰ পৰা বিতৰণ কৰা হৈছিলে কিন্তু এটা কথা পৰি এইখিনিতে ক'ব লাগিব তেওঁলোকৰ এই যিসমূহ খাদ্য সামগ্ৰী বা মোমবাতি এইখিনিয়ে তেওঁলোকৰ পৰ্যাপ্ত নহয় তেওঁলোকক লাগে এটা স্থায়ী সমাধান অনিল নগৰে হওক বা নবীন নগৰে হওক তেওঁলোকে বিচাৰিছে এটা স্থায়ী সমাধান তেওঁলোকে এই ধৰণে কিমান দিন তেওঁলোকে এই ধৰণে এই যিটো কৃত্ৰিম বানপানীৰ সৈতে তেওঁলোকে সহাৱস্থান কৰিব লাগিব তাক লৈ এটা ডাঙৰ প্ৰশ্ন হৈছে গতিকে ইয়াৰ স্থায়ী সমাধান তেওঁলোকে বিচাৰিছে যেনেকৈ কি নহওক GMCয়ে বা GMDয়ে এটা স্থায়ী সমাধান কৰিব লাগে যি ধৰণে ছুপাৰ চাকাৰ লৈ আহি কোটি টকা খৰচ কৰা হ'ল তাৰ পাছতো ক'ৰবাত নহয় ক'ৰবাত জাবৰ নিষ্কাশনৰ নামতে হওক বা ভৰলু নিষ্কাশনৰ নামতে হওক বা বাহিনী নিষ্কাশনৰ নামতে হওক গোটেই যে ক'ৰবাত নহয় ক'ৰবাত গোটেই কাৰবাৰটো যে ফুটুকাৰ ফেন হৈ পৰিল যাৰ বাবে আজি গুৱাহাটী মহানগৰবাসীয়ে এই ধৰণে এতিয়া জমৰ যাতনা ভুগিব লগা হৈছে গুৱাহাটী মহানগৰীত তেওঁলোকে থাকে বুলি ক'বলৈ লাজ পোৱা হৈছে অনিল নগৰ নবীন নগৰৰ নাম শুনিলে তেওঁলোকৰ এতিয়া নাক কোচ কোৱা এটা অৱস্থাৰ সূচনা হৈছে গতিকে তেওঁলোকে চৰকাৰক আহ্বান জনাইছে তেওঁলোকক মোমবাতি তেওঁলোকক নালাগে তেওঁলোকক বিস্কুট তেওঁলোকক নালাগে তেওঁলোকক বান সাহায্য তেওঁলোকক নালাগে তেওঁলোকক লাগে মাত্ৰ কেৱল এটা স্থায়ী সমাধান আৰু ইয়াৰ স্থায়ী সমাধান কেতিয়া হ'ব তাক লৈ কিন্তু তেওঁলোকে
তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন অভিযোগ দিছে বিভিন্ন তেওঁলোকে আহ্বান জনাইছে কিন্তু সেই আহ্বানৰ পাছতো আজিকো প্ৰতি যে গুৱাহাটী মহানগৰীৰ যি স্থায়ী সমস্যা যিটো কৃত্ৰিম বানৰ সমস্যা এই কৃত্ৰিম বানৰ সমস্যা কৰবাত নহয় কিয় দূৰ কৰিব পৰা নাই তাক লৈ কিন্তু প্ৰশ্ন হৈছে যিসকল অভিযন্তা আছে জিএমচিৰ অভিযন্তা আছে সেই অভিযন্তাসকলে কৰবাত নহয় কৰবাত গোটেই তেওঁলোকৰ বিষয়টো যে বিজ্ঞানসন্মতভাৱে তেওঁলোকে বিশ্লেষণ কৰা নাই বিজ্ঞানসন্মতভাৱে বিশ্লেষণ নকৰাৰ বাবে এই ধৰণে এতিয়া কৃত্ৰিম বানত গুৱাহাটী মহানগৰবাসী ককবকাই থাকিব লগা হৈছে গতিকে ইয়াৰ উত্তৰ জিএমডিৰ যিগৰাকী মন্ত্ৰী গুৱাহাটী উন্নয়ন নিগমৰ যিগৰাকী মন্ত্ৰী সেই মন্ত্ৰীগৰাকীয়ে দিয়ক কিয় আজিলৈকে কিয় স্থায়ী সমাধান কৰিব নোৱাৰে কেৰুণ ক'ত তেওঁলোকৰ আছে ক'ত তেওঁলোকৰ গাফিলতিৰ বাবে এই ধৰণে এতিয়া গুৱাহাটী মহানগৰবাসীৰ মাজমজিয়াত থকা দুটাকৈ স্থান বিশেষকৈ অনিল নগৰ আৰু নবীন নগৰত কিয় বাৰে বাৰে এই ধৰণৰ এটা স্থায়ী সমাধান কৰিব পৰা নাযায় বা ইয়াৰ স্থায়ী সমাধান কৰিবৰ বাবে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই সকলো কথা আচলতে এক প্ৰকাৰ পৰ্যালোচনা কৰাৰ সময় আহি পৰিছে হয় নিশ্চয়কৈ বিজয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ সেয়া অনিল নগৰৰ আমাৰ পৰিৱেশ দেখুৱালে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত